বলবো জীবন করে খংরা কোনে কব অভিমানী কথাবোৰ কিনো বিচাৰি হাবাত ঐ বসাইছে উঠ বসাইছে বসাইছে গুড মৰ্ণিং দাদা চাৰে বাৰটা বাজিল গুড আফটাৰনুন দাদা ছোৱালী এজনী আহিব তাইৰ ইণ্টাৰভিউ ল'ব লাগে মোক আহিলে মাতি দিবা গুড বাই দাদা তলৰ পাণ দোকানত গৈ আছোঁ ছুইজাৰলেণ্ড নহয় গুড বাই দাদা লোৱা থৈ দিয়া তাতে মই আহি আছোঁ ছোৱালী এজনী আহিব ইণ্টাৰভিউ ল'ব লাগে হ'ব হ'ব ৰাখো এতিয়া অঁ হেয়াৰ কাট কাৰণে আহিছোঁ নাই নাই নতুন এটা পাৰ্লাৰ তুমি তুমি চুলি কাটিব আহিছা ৰাইট হয় কিন্তু তুমি ইয়াত টিকিব পাৰিবা জানো টিকিব পাৰি মানে অঁ পইচা ইমান কম চুলি কাটাৰ অঁ কিমান তিনি চাৰি হাজাৰ হ'ব মেক্স তাতকৈ বেছি নহয় তিনি চাৰি হাজাৰ চুলি কাটিবলৈ অঁ তাতকৈ বেছি আৰু কি এক্সপেক্ট কৰিব পাৰা এনে আমাৰ বছ বম কঞ্জুচ বুলি কয় কিছুমান ফাল্টু মানুহে কিন্তু আমি জানো বছ কঞ্জুচ নহয় স্মাৰ্ট হয় অযথা খৰচ নকৰে ব্লেজাৰটো থৈ দিলোঁ আপুনি বছ নেকি হয় আপোনাৰ ইয়াত বোলে তিনি চাৰি হেজাৰ লৈ চুলি কাটিবলৈ কোনে ক'লে এখেত ছৰি বছ মই ভাবিছিলোঁ মেডাম ইণ্টাৰভিউ দিব আহা ছোৱালীজনী বুলি ভাইটি তুমি মোৰ পাৰ্লাৰ ডুবাইহে এৰিবা চাৰিশ টকা মাত্ৰ মেডাম অ' অ'কে বহু তেনেহ'লে তাই মোৰ চুলি কাটিব তাইৰ নিজৰে চুলি নাই দেখোন চিন্তা নকৰিব বহুত ভাল কাটে তোমাৰ চুলি কোনে কাটিলে মই নিজে কাটা নাই কোনে কাটিলে বেলেগ এজনে সেই বেলেগ এজনে এতিয়াও ইয়াত আছেনে নাই নাই বছ এটাক উলিয়াই দিলে সি মোৰ হেয়াৰ কাট ইমানে বেয়াকৈ কৰিলে যে মই গোটেইখিনি চাফা কৰি দিলোঁ ৰিবুট তাক মাৰি দিছো ন এনেকুৱা আইনষ্টাইন কি খবৰ খটদা ক'ত লুকাই আছো মাছ চাত নিদিওঁ নেকি নাই মই আপোনাক দেখাই নাছিলো বহুত দিন হ'ল বে তোৰ লগত পাৰ্টি কৰা নাই ব'ল আজি কিবা এটা খুৱাই দিবি নাই নোৱাৰো ৰে কামত আছো এই হ'ব দে আমাকে অলপ দাণ্ডক্ষিণা দি দে আমি তোৰ নামত পাৰ্টি কৰি ল'ম আৰু পইচা চাইজ হৈছে যেনে তেনে এই সপ্তাহটো চলিব লাগিব চেলাৰি পোৱালৈকে সঁচা অঁ নাই মোৰ বিশ্বাস হোৱা নাই ৰ সঁচাকৈ কৈছো মই নিজে চাই লওঁ দহ টকা মাত্ৰ তাকো ফাটা তই এনে ভিখাৰীৰ দৰে কিয় থাক কি ক'ব আৰু দে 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 হ'ব দে যা পাৰ্টি পেণ্টিং থাকিল কিন্তু দহ টকা মাৰিবি আৰু মোক ভিক্ষাৰী কবি য়েছ বাইদেউ কি লাগিছিল বিবুদা আছেনে ইণ্টাৰভিউ দিব আহিছা হয় মই বিবুদা ফোনত আপোনাৰ মাতটো ডাঙৰ মানুহ যেনে লাগিছিল মাতটো অলপ গহীন কৰিবলগীয়া হয় নহ'লে মানুহে পাত্তা নিদিয়ে আচ্ছা তুমি কি কি পাৰা চব পাৰোঁ অলপ চলপ ৱেক্সিং পলিছ মেনিকিয়ৰ পেডিকিয়ৰ মানে আগতে ক'তো কাম কৰা নাই নাই মাক হেল্প কৰি কৰি শিকিছোঁ চেলাৰী কিমান এক্সপেক্ট কৰা ভাবি অহা নাই ফিফটিন হাণ্ড্ৰেড হ'লে চলিব ফিফটিন হাণ্ড্ৰেড
তেনেকেতো নহব দাদা, 1500 মানে এদিনত 50 টকা, অহা যোৱাতে চোন 30 টকা খৰচ হ'ব। চোৱা, দুটা কথা। প্ৰথম কথাটো হ'ল যে তোমাৰ জিৰ' এক্সপিৰিয়েঞ্চ, আৰু ছেকেণ্ড কথাটো মই বোম কনজুচ। কিন্তু বিভুদা বহুত জেনেৰেচ, অনাথাশ্ৰমত দান দি থাকে আৰু আমাকো বহুত ভালকৈ ৰাখে। হ'ল নে নাটক? অঁ হৈ গ'ল হৈ গ'ল। শ্ৰুতি ন? হয় দাদা। বহা লাল চকীৰ সন্মুখত। তোমাৰ বয়স কিমান? 18 বছৰ। অঁ, এইটো পঢ়া শুনা কৰাৰহে বয়স, কাম কৰিব ওলাইছা যে। মাৰ অলপ হেল্থৰ প্ৰব্লেম আছে আৰু ঘৰত আমাক চাবলৈ কোনো নাই। অঁ, আৰু দেউতা? নাই। কিন্তু মই তোমাক চিম্পেথি দেখুৱাই এইটো কামত ৰাখিব নোৱাৰোঁ, সঁচাকৈ কামখিনি জানাতো। জানো দাদা। অডিশ্যন লৈ লওক বস। অডিশ্যন? অঁ, বছে এতিয়া অডিশ্যন নোলোৱাকে কাকো কামত নাৰাখে। লাষ্ট টাইম ল'ৰা এটাই নিজকে ট্ৰেইণ্ড হেয়াৰ ড্ৰেছাৰ বুলি কৈ আহিলে, প্ৰথম কাষ্টমাৰৰেই চুলি জ্বলাই দিলে। মই কি কৰিব লাগিব? ৱেক্সিং কৰি দেখুৱাই দিয়া। গুড আইডিয়া। কাৰ? ইয়াৰ আণ্ডাৰ আৰ্মছ। আৰে, মোৰ কেলৈ? অঁ, তয়েচোন কৈছিলি গুড আইডিয়া বুলি। কিন্তু ৱেক্সিং কৰোৱা নাই মই কেতিয়াও। কৰাই লওঁ তেনেহ'লে, নতুন এক্সপিৰিয়েঞ্চ হ'ব। আৰে নালাগে মোক নতুন এক্সপিৰিয়েঞ্চ, মই নকৰাওঁ। কৰা নহ'লে দৰমহা কাটিম। আৰে বল। নকৰো নেকি? লেটি থাক। ঐ নকৰো নেকি? এ চুপ। ঐ সঁচাকে নালাগে নেকি? বহুত বিষাব। নাই নাই, ইমান নিবিষায়। মিছা নকবি, 40-year-old ভাৰ্জিন ফিল্মত দেখিছো নহয় কিমান বিষায়। সেইটো চেষ্ট আছিলে, আণ্ডাৰ আৰ্মছ ইমান নিবিষায়। ৰেডি? নাই নাই, একেবাৰে নট ৰেডি। হ'ব আৰু, ইমান অভাৰ এক্টিং নকৰিবি। অনিল কাপুৰৰ ৱেক্সিং কৰালে সিজন মৰিয়ে যাব। মোৰ কাৰণে দুটা বস্তু বহুতে ইম্পৰ্টেণ্ট, চিনচিয়াৰিটি আৰু পাংচুৱেলিটি। মই মাহৰ 1 তাৰিখে তোমালোকৰ একাউণ্টত চেলাৰী ট্ৰান্সফাৰ কৰি দিওঁ, আৰু ময়ো এইটো এক্সপেক্ট কৰোঁ যে তোমালোকে মৰ্ণিং 10:30 বজাত ইয়াতে উপস্থিত হোৱা। আৰু ছেকেণ্ডলি, কামৰ টাইমত ফুল চিনচিয়াৰিটি, নো পালমাৰা, ঠিক আছে? ঠিক আছে দাদা। এটা কথা সোধোঁ। সোধা। কাষ্টমাৰ নাথাকা টাইমত পঢ়া শুনা কৰিব পাৰোঁনে? একেবাৰেই নোৱাৰা। কাষ্টমাৰ নথকা সময়ত নিজৰ চুলি কটাৰ প্ৰেক্টিচ কৰিবা। হা? ধেমালি কৰিছোঁ, হা হা হা। পঢ়া পঢ়া, খুব ভাল কথা। কি পঢ়ি আছা? ইটছ এ ছেকেণ্ড ইয়াৰ আৰ্টছ কৰেছপণ্ডেঞ্চ। ভেৰি গুড, ঠিক আছে দিয়া, আহিবা কালিৰ পৰা। কেইটা বজাত? 10:30। মই ৰিমি, মই হেয়াৰ ড্ৰেছাৰ আৰু মেহেন্দি কৰোঁ, আৰু সেয়া আমাৰ চিফ হেয়াৰ ষ্টাইলিষ্ট মেথিউ। হাই। হেল্ল'। আৰু এয়া আইনষ্টাইন, যাক অলৰেডি লগ পালা। তোমাৰ নাম আইনষ্টাইন কেলৈ? দেউতা এলবাৰ্ট আইনষ্টাইনৰ বোম ডাঙৰ ফেন, সেইকাৰণে। পিছে মই আৰ্টছে পঢ়িলোঁ। অ' শ্বিট। হেল্ল' জয়শ্ৰীবা, বিভুদা এটা নতুন প্ৰডাক্ট লৈ আনিছোঁ। মোৰ টাইম একদম নাই, প্লিজ। যি ক'ব লাগে 15 ছেকেণ্ডৰ ভিতৰত জলদি কোৱা। ষ্টাৰ্ট। গুড, ৰাখি দিয়া ইয়াতে। থেংক ইউ। অঁ, যোৱা সপ্তাহলৈকে মনত আছিলে, তাৰপিছতে একদম পাহৰি গ'লোঁ। কি কয়, লেপছ হ'ব? কেতিয়ালৈকে দিব পাৰিম? 25th? আৰু 3 দিনহে আছে দেখোন। তাকে, কিবা এটা কৰিব লাগিব। অঁ ঠিক আছে দিয়ক, অ'কে। মৰিলোঁ। কি হ'ল? মোৰ ইঞ্চুৰেঞ্চ প্ৰিমিয়াম দিব লাগে বুলি মই একদম পাহৰি গৈছিলোঁ। 4500 দিব লাগিব, এই দুদিনত যেনে তেনে গোটাব লাগিব। অঁ কি কৰিবি? ৰামি দি মিনি বাৰ পৰাটো অলৰেডি ধাৰ লৈ থৈ দিছোঁ, তই মোক ধাৰ দিব পাৰিবি? মই? মোৰ মিনিমাম বেলেঞ্চ নাথাকাৰ কাৰণে এতিয়া মোৰ একাউণ্টত নেগেটিভ বেলেঞ্চ।
বছৰ পৰা এডভান্স খোজো নেকি? বছৰ পৰা এডভান্স? কেলে ইমান হাঁহিছো সবে? আমাৰ বছ ইমান কনজুজ, ইমানেই কনজুজ যে তেওঁৰ বাথৰুমত টুথব্ৰাছ, টুথপেষ্ট, চাবোন, শ্বেম্পু, তাৰ বাহিৰে কিবা জানা? কি? বেলনা। বেলনা? মায়া ভরা জীবন হাহিরে ব্যথা তরা হে হবাকু প্রেম করা মুখত রাখি মিথা মাত হে মায়া ভরা জীবন হাহিরে ব্যথা সচাকে কোনো চান্স নাই না? আজিলৈকে বছৰ পৰা কোনোৱেই এডভান্স, চান্দা, ধাৰ, বাকী একো ল'ব পৰা নাই। চি এ আৰ ই কে টি, কৰেক্ট। আমেনলাই পাৰিছে। আমেনলা মোৰ আগত যে আছিলে। কি? কেনেকে? কেতিয়া? তিল গাহৰি খুৱাই দিলে। তিল গাহৰি? বছৰ মোৰ ইমান ভাল হৈ গ'ল যে এডভান্স দি দিলে। তিল গাহৰি? অঁ, বনাবি ক'ত? অঁ, হোষ্টেলতো এলাউ নকৰিব। মোৰ তাত বনা। তহঁতৰ বয়স পাকঘৰত খানা বনালে খোৱা মানুহৰ কনষ্টিপেশ্যন, লুজ মোশ্যন দুটাই হৈ যাব। চাফা কৰি দিম। তিনিদিন লাগিব। আমাৰ তাত বনাব পাৰা। সঁচাকে ক'ত থাকা তুমি? মই তোক 200 rupees ট্ৰেঞ্চফাৰ কৰি দিম, তই ATMৰ পৰা উলিয়াই ল'বি। আৰে 200 rupees দি 1 kilo নাপাম দেখোন। আধা কিলো কিন, বছে খাওক, শ্ৰুতি অলপ খাব আৰু তই 2 pieces, মই নাখাওঁ। আৰে ইমান চিকটা কেলে? পইচা বচাব লাগে, বছে যদি এডভান্স নিদিয়ে তেতিয়া এনে এনে পইচা যাব। বাহ, বছৰ নিচিনা থিংকিং কৰিছ দেখোন। তিল কিনিব নাপাহৰিবি। Einstein, good morning. আজি তো পার্টির কারণে পয়সা দিব পারিবি? নোয়ারু রে, মোর পয়সা নাই। হ্যাঁ, যদি তোর পয়সা নাই এটা মোর কি করিব গছিল? সিনেমা সাবলে গছিল? বেলেগর কাম আছিল। আয় ওই দেহি, ইমান বাহানা না মারবি শুন। দে দে উলিয়া পয়সা। নাই, মোর পয়সা নহয়। সাল, তো মোক খেলি বলে হাকুট পলিবে? মান দম দূর, মোক খেলিছ তো তো এটা পয়সা দিবই লাগিব। এই ধরিয়া পয়সা লিয়া। এই পয়সা লিয়া। হেল্লো, ইমান টাইম লাগিল যে, তোর কি হল? এ অলপ স্লিপ করলো। দুপছু পোৱা নাই তো? তিল আনিছ? প্লিজ জলদি আহাৰ কিবা টেষ্ট আহিছে। এইটো কলা তিল নহয়, কলা জিৰাহে হয়। কি? কলা জিৰা? অঁ, সেইকাৰণে ইমান ভিয়েৰ টেষ্ট আহিছে। দোকানত কি বুলি খুজিলি? ছুপাৰ মাৰ্কেটৰ পৰা কিনিলো, নিজে উঠালো। কলা তিল আৰু কলা জিৰাৰ ডিফাৰেঞ্চ নাজান? চৰি, দেখিবলৈ একদম একেই। ষ্টুপিড চালা, তয়ে খাই দিয়া গোটেইখিনি। ৰেষ্টুৰেণ্টৰ পৰাই কিনি দিয়া আৰু, নাগা জইণ্টত ভাল বনায়। গুড আইডিয়া। তয়ে পইচা দিবি। বিভুদা, মই স্পেচিয়েলি আপোনাৰ কাৰণে বনাই আনিছোঁ আপোনাৰ ফেভৰেট তিল গাহৰি। এডভান্স নিদিওঁ কিন্তু। থেংক ইউ। ৰিচি, মোৰ টিফিনটো ওলাচোন। ৱাহ, বঢ়িয়া। থেংক ইউ ভেৰি মাছ দেই, বহুত টেষ্টি হৈছিল। একদম নাগা জইণ্টত বনোৱাৰ নিচিনা হৈছে। তাৰে কুকটো বেছি নাখৰা কৰিলে তোমাকে ল'ব পাৰেচোন, কিন্তু তুমি নাযাবা, ইয়াতেই থাকা।
বিভূতা মোক বহুত আৰ্জেণ্টলি এডভান্স লাগে, ইঞ্চুৰেঞ্চ প্ৰিমিয়াম দিবলৈ আছে, নহ'লে লেপ্স হৈ যাব। মই এডভান্স নিদিওঁ নহয়, কিন্তু কালি আমাৰ ক্লায়েণ্ট এগৰাকীৰ এংগেজমেণ্ট আছে, 5-6 জনীমান লেডিৰ মেহেন্দি কৰিব লাগে আৰু তাইৰো মেকআপ কৰিব লাগে, ভাল টকা দিব, হ'বনে তোমাৰ এইখিনি দি? অঁ অঁ জুৰিব। ঠিক আছে, নম্বৰটো লৈ লোৱা। আপুনি মোক হোৱাটছএপ কৰি দিব, মই ইয়াতে আছোঁ নহয়, নোট কৰি লোৱা তুমি। বিভূতা হোৱাটছএপ ফ্ৰী হয়। হোৱাটছএপ ফ্ৰী হয় কিন্তু ডাটা ফ্ৰী নহয় নহয়, 5 KB 10 KB হ'লেও খৰচ হ'ব, তাতকৈ মই সন্মুখত আছোঁ, তুমি নোট কৰি লোৱা। ঠিক আছে কওক। মই ধেমালি কৰিছোঁ, পঠিয়াই আছোঁ। অ'কে থেংক ইউ। কিন্তু কালি টাইমত আহিবা, 10:30 বজাত, নহ'লে দৰমহা কাটিম, ঠিক আছে? বিভূতা কাইলৈ অফ ল'ব পাৰোঁনে? চাই লোৱা, যদি কোনোবা কালি এক্সচেঞ্জ কৰে। অ'কে ইয়েছ, প্লেনটো কামত দিলে। আকাশৰে নীলা আজুৰি আনিম, পাহাৰৰে সেউজীয়া তেজ ৰঙা বেলি দিয়ে, দি যাব ৰং ৰঙা মেদিনীৰ বুকু ভেদি উলিয়া, ইটো সিটোৰ কান্ধ ধৰি নানা ৰঙে ৰঙীয়াল হৈ ধূলি ধুৱাই পৰাই জীৱন দুটত জপিয়াই, আমাৰ নাই দুখ নাই ভাগৰো আমাৰ নাই, হাঁহিৰে চকুলো মুচি ঠিকনা দিওঁ নতুন প্ৰভাত। চৰি, ইটছ অল ৰাইট, কি আছিল? মই ইয়াতে শিকিব পাৰোঁনে? পাৰা। খেলি মেলি মন টেনশ্যন কাৰণ, খেলি মেলি মন টেনশ্যন কাৰণ, মগজু গৰম য'তে ত'তে ৰণ, কোনে শুনিব কোনে বুজিব, নকৰি খংৰাগ কোনেনো ক'ব অভিমানী কথাবোৰ, কিনো বিচাৰি হাবা ধৰি মন কিয়